कल होगा डिस्कशन सब 26 को 26 को सीएम करना मेघालय इज कमिंग एट 11 o'clock इन असम एडमिनिस्ट्रेटिव और इन स्टेट गेस्ट हाउस डिस्कशन विल बी देयर टू फाइंड आउट सॉल्यूशन फॉर द बैलेंस 6 डिस्प्यूटेड सेट्स एंड आफ्टर दैट I and Meghalaya CM will propose to visit the area which is presently under trouble. We'll visit as a goodwill gesture, we'll visit that area also. So tomorrow at 11 o'clock, tomorrow or day after? Tomorrow at 11 o'clock in State Guest House. নাম্বার ওয়ান আমি আমার প্রস্তাব আমি নাগাল্যান্ড সরকারক পঠাই দিছো এতিয়া আমি নাগাল্যান্ড সরকারৰ পৰা উত্তৰৰ অপেক্ষাত আছো আমাৰ যিখিনি সিদ্ধান্ত লব লাগিছিল আমি লৈ পেলাই পঠাই দিছো কিন্তু তেওঁলোকে আমাক এতিয়ালৈকে একো জনোৱা নাই আৰু আমি বৰ বেছি পাৰ্চু কৰি থকা নাই বিষয়টো কাৰণ তেওঁলোকে বিচাৰিছিল কাৰণে আমি আমাৰ মতামত তেওঁলোকক জনাই দিছো এতিয়া ইট ইজ আপ টু ইউ নাগাল্যান্ড সরকারে এটো বিচাৰিছিলে মোক চিঠি লিখিছিলে গতিকে মই চিঠিৰ উত্তৰ দি দিছোঁ যে এইখিনি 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 ধৰণে আমি কৰিব পাৰোঁ এতিয়া তেওঁলোকে আকৌ যেতিয়া আমাক ক'ব যে আমি কৰিব ইচ্ছুক তেতিয়া আমি কৰিম আদাৰৱাইজ আমি বিষয়টো পাৰ্চু কৰি থকাৰ কোনো মিনিং নাই কাৰণ এইটো তেওঁলোকৰে প্ৰস্তাৱ আছিল আমি তেওঁলোকক প্ৰস্তাৱৰ উত্তৰ দি পঠিয়াই দিছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ